সন্মানীয় নগাঁও লোকসভা সমষ্টিখন আমি যদি চাও 1999 চনৰ লোকসভা নিৰ্বাচনৰ পৰা প্ৰায় বিজেপি দলৰ এক গড়ত পৰিণত হৈছিল। একেৰাহে চাৰিবাৰলৈকে সাংসদ নিৰ্বাচিত হৈছিল ৰাজেন গোহাই। কিন্তু ৰাজেন গোহাই 2019ত তেওঁ প্ৰাৰ্থিত্ব নাপালে, কিন্তু ৰূপক শৰ্মাই প্ৰাৰ্থিত্ব লাভ কৰিছিল। কিন্তু সেইবাৰ প্ৰদ্যুৎ বৰদলৈৰ হাতত নগাঁও চিট আসনখন তেওঁলোকে হেৰুৱাব লগা হয়। এইবাৰৰ নিৰ্বাচনত প্ৰদ্যুৎ বৰদলৈ পুনৰাই তেওঁ প্ৰাৰ্থী হিচাপে কংগ্ৰেছ দলে থিয় কৰাইছে। আনহাতে ইয়াত কিছুদিন পূৰ্বে কংগ্ৰেছ দলৰ পৰা যোগদান কৰা সুৰেশ বৰাক নগাঁও সংসদীয় সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী কৰিছে। আৰু বৰ্তমান এই সন্দৰ্ভত আমি কিছু কথা পাতিম। চিধা কথাত মোৰ লগত উপস্থিত আছে অভিজিৎ নাথ। অভিজিৎ নাথ নগাঁও বিজেপিৰ জিলা সভাপতি। নাথ ডাঙৰীয়া, ৰাজনৈতিক বিন্যাসে এতিয়া কি আপোনালোকৰ যিটো আমি পৰিস্থিতি দেখিছোঁ যে এটা সময়ত চাৰিবাৰকৈ ইয়াৰ পৰা আপোনালোকে নিৰ্বাচিত হৈছিল বিজেপি দল, কি কৈছে আপুনি? মই মোৰ প্ৰশ্নটো হ'ল চিধাকৈ মই সুধিছোঁ যে চাৰিবাৰকৈ নগাঁও সমষ্টি বিজয় ধ্বজা উৰিছিল বিজেপি দলৰ, এইবাৰ 24ত কিমান আশাবাদী? হয়, আমি অত্যন্ত আশাবাদী, কাৰণ আমি যিটো দেখা পাইছোঁ আপোনালোকে সকলোৱে জানে ডিলিমিটেশ্যনৰ ফলত, এনেও আগতো ডিলিমিটেশ্যনৰ আগতো আমাৰ যিটো নগাঁও জিলাৰ জনগাঁথনি, নগাঁও মৰিগাঁও জিলাৰ যিটো জনগাঁথনি, এইটো ব্যাপক ৰূপত সলনি হৈছে। আমাৰ সংখ্যা কমি গৈছে, আমাৰ মুছলমান জনসাধাৰণৰ যিটো পপুলেশ্যন ইয়াত বাঢ়ি গৈছে, আৰু ডিলিমিটেশ্যনৰ পিছতো ঢিং ৰূপহী চামগুৰিৰ নিচিনা মানে সমষ্টি আমাৰ অন্তৰ্ভুক্ত হৈছে। কিন্তু মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি দূৰদৰ্শিতা আৰু তেওঁ যি চবকা সাথ চবকা বিকাশ চবকা বিশ্বাস আৰু চবকা প্ৰয়াস নীতিৰে কাম কৰি গৈ আছে জনসাধাৰণৰ সৰ্বাংগীন উন্নতিৰ কাৰণে, আজি আমি দেখা পাইছোঁ, আপোনালোকেও সেইটো দেখা পাইছে নিশ্চয়, যে বৃহৎ সংখ্যক জনসাধাৰণ মানে সংখ্যালঘু ধৰ্মীয় সংখ্যালঘু লোক ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষত ওলাই আহিছে। আৰু আমি দেখা পাইছোঁ চৰ চাপৰিকে আৰম্ভ কৰি মুখ্যমন্ত্ৰী মহোদয়ে যোৱা 19 তাৰিখে ঢিঙৰ ডুমডুমীয়া যিখন বজাৰত তাতে মিটিং কৰিছিল, সৰ্ববৃহৎ এখন তাতে তেওঁৰ নিৰ্বাচনী সভা হৈছিল। বিজয় হাজৰিকা ডাঙৰীয়াই যোৱাকালি চৰত, য'ত মানে চৰৰ মানুহে কৈছে যে কেতিয়াও অহাই নাই মানুহ, গতিকে যি ধৰণৰ ডেভেলপমেণ্টৰ কাম চলি আছে চবপিনৰ পৰা, আমি অত্যন্ত আশাবাদী যে আমাক জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে এবাৰ ধৰ্মীয় সংখ্যালঘু লোকেও ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষত ভোটদান কৰিব আৰু আমি বৃহৎ সংখ্যক ভোটত জয়যুক্ত হ'ব পাৰিম। আমি চাইছোঁ যে বিজেপি দলে তেওঁলোকৰ যি ব্যৱস্থাৱলী সদায় তেওঁ ধৰ্মক প্ৰাধান্য দিয়ে, আৰু এই সেই হিচাপত চাওঁ যে হিন্দুত্বৰ ক্ষেত্ৰত তেওঁলোকক আগভাগ লয়। কিন্তু তেনেকুৱা ক্ষেত্ৰত এইবাৰৰ নিৰ্বাচনত আমি দেখিছোঁ যে হিন্দুত্বকেও প্ৰাধান্য পোৱা হৈছে উন্নয়ন, এই ষ্ট্ৰেটেজিৰ কাৰণ কি বুলি ভাবে? হিন্দুত্ব আচলতে আপুনি যিটো কথা ক'লে, হিন্দুত্ব আমি হিন্দুত্ব আমি সনাতনী সংস্কৃতিক বিশ্বাস কৰোঁ, তাৰ মানে এইটো নহয় যে আমি কাৰোবাৰ বিৰোধিতা কৰোঁ। আমি কোনো ধৰ্মৰ বিৰোধিতা কেতিয়াও কৰা নাই, আৰু ডেভেলপমেণ্টক লৈ পেলাই ভাৰতীয় জনতা পাৰ্টীয়ে সদায় কাম কৰি গৈ আছে, গতিকে আমাৰ সন্মুখত সদায় ডেভেলপমেণ্টেই হ'ব, গতিকে ডেভেলপমেণ্টক সকলোৱে বিচাৰে। আৰু এটা বস্তু আমি ক'বও লাগিব যে বিজেপিৰ শাসনকালত যে কোনো ধৰণৰ বিশেষকৈ ধৰ্মীয় গোষ্ঠীগত সংঘৰ্ষ আমি ছবি অসমত দেখা নাই বা তেনেকৈ ভাৰতবৰ্ষতো দেখা নাই। যিটো সংখ্যালঘু লোকে এটা সময়ত তেওঁলোকৰ বহু সময় ভয় খাই আছিলে, তেওঁলোকে ভয়ত আক্ৰান্ত আছিল যে ইয়াত কিছু দাঙ্গা ফচাদ বা তেনেকুৱা ধৰণৰ হ'ব পাৰে হিন্দু মুছলিমক লৈ, কিন্তু এই ধৰণৰ কোনো পৰিৱেশ সৃষ্টি নহ'ল। আৰু এই এনেকুৱা ধৰণৰ পৰিৱেশ সৃষ্টি নোহোৱাৰ বাবে বৰ্তমান সংখ্যালঘু জনসাধাৰণে বিজেপিৰ প্ৰতি এটা আকৰ্ষিত হোৱা বুলি ভাবে? নিশ্চয়, কংগ্ৰেছৰ যিটো নীতি, কংগ্ৰেছৰ নীতি, ব্ৰিটিছৰ নীতি, ডিভাইড এণ্ড ৰুল পলিচি, ভয় আৰু প্ৰলোভনৰ ৰাজনীতি কৰি আছে। যিমানবিলাক গোষ্ঠীগত সংঘৰ্ষ হৈছে, সাম্প্ৰদায়িক সংঘৰ্ষ হৈছে, কংগ্ৰেছৰ আমোলত হৈছে, আৰু সেইখিনি বস্তু সংখ্যালঘু ৰাইজেও নজৰত ৰাখিছে। আৰু সেইকাৰণে তেওঁলোকে দেখা পাইছে যে আজিৰ তাৰিখত যেতিয়া আমি চৰ চাপৰিত গৈছোঁ, যে চৰ চাপৰিৰ ল'ৰা ছোৱালীয়ে এটকাও পইচা নিদিয়াকৈ চাকৰি পাবলৈ সক্ষম হৈছে, চৰকাৰী আঁচনি আমাৰ কেন্দ্ৰীয় চৰকাৰে হওক বা ৰাজ্য চৰকাৰৰ আঁচনি হওক সম্পূৰ্ণ পাইছে, গতিকে এইটো বিশ্বাস। আৰু কংগ্ৰেছে সদায় ধৰ্মীয় আৱেগ জগাই পেলাই সংখ্যালঘু লোকক ভোট বেংক হিচাপে ব্যৱহাৰ কৰি আছে, এইটো তেওঁলোকে বুজি উঠিছে। আৰু তেওঁলোকে ইমান বছৰে ভাৰত স্বাধীনতাৰ আজি 75 বছৰ পিছতো যে তেওঁলোকক ভোট বেংক হিচাপে ব্যৱহাৰ কৰিছে, উপলব্ধি কৰিছে, আৰু কৰাৰ কাৰণে তেওঁলোকে কংগ্ৰেছৰ ওপৰত বিতুষ্ট হৈছে আৰু ভাৰতীয় জনতা পাৰ্টীৰ ওপৰত তেওঁলোকৰ বিশ্বাস আহিছে, আস্থা আহিছে, কাৰণে আমাৰ লগত ওলাই আহিছে। গতিকে এতিয়া যদি আমি নগাঁৱত, যিহেতু আপুনি নগাঁৱৰ বিজেপিৰ জিলা সভাপতি, গতিকে নগাঁও জিলাৰ যিকেইটা আপোনাৰ বিধানসভা সমষ্টি পৰে, তাৰ প্ৰতিটো সমষ্টিত বিজেপি দলে কিমান কিমান ভোট পাব
পৰা এটা সমীক্ষা জনসাধারণক নির্বাচন ভোট যেহেতু ভোটদানের প্রাক মুহূর্তত দিব বিচাৰে নেকি? আমার পাঁচটা সমষ্টি আছে, বটদ্রবা, নগাঁও, রহা, ঢিংরুপহী, চামগুড়ি। আর আমি ভাবো আমার যাবার আমি খুব কম ভোটের ব্যবধানত আমি পরাজয় বরণ করবলগিয়া হয়েছে, কিন্তু এইবার আমি দেখা পাম যে আমি যথেষ্ট সংখ্যক ভোট আমি পাবলে সক্ষম। আর আমার যাগী প্রার্থী আছে ভারতীয় জনতা পার্টি আর গণ পরিষদের মিত্রজোটর সুরেশ বরা ডাঙরিয়া, তখন বিপুল ভোটত জয়যুক্ত হব বলে আমার বিশ্বাস। এয়া আছে অভিজিৎ নাথ, নগাঁও জেলা বিজেপির সভাপতি, আর দাবি করেছে যে এইবার নগাঁও বিজেপি দলে তেওঁলোকৰ বিজয় ধ্বজ উড়াবলৈ পুনৰ সক্ষম হব।